মই ভাবিছিলোঁ মানে কি আৰু ভেনিচ যাম বুলি ভাবিছিলোঁ, এতিয়া নগ'লে হ'ব, মোৰ পইচাটো বাচি গ'ল। ভেনিচে এখন এতিয়া গুৱাহাটী মহানগৰীত তেনেকুৱা এটা পৰিৱেশ এতিয়া বৰ্তমান ভাল লাগিছে, মোৰ পইচাটো বাচি গ'ল, এব্ৰড নগ'লে হ'ব, ফৰেন ফুৰিবলৈ নগ'লে হ'ব। গুৱাহাটীখন এতিয়া ভেনিচলৈ পৰিণত কৰি দিলে, তো সেয়াই আৰু কি ক'ম, তেওঁলোকে ক'বলগীয়া একো নাই এতিয়া। আপুনি নিজে দিছে এইখিনি এইখিনি ৰুক্মিণী গাঁৱলৈ কি শ্বিলঙৰ পৰা মেঘালয়ৰ পৰা পানী কি বাগৰি আহিব নেকি? আহে পাহাৰৰ পৰা তললৈ আহে, কিন্তু আহি যোৱাৰ লগে লগে এটা ড্ৰেইন বোলা এটা বস্তু থাকে, সেই ড্ৰেইনটো নি পেলাই নদী চদীত পৰিবগৈ লাগে। চ' সেই বস্তুটোৰ উত্তৰটো ক'ত ন? চ' এই ৰাস্তাটো যদি আপুনি চাই, এইটো ভাল কাম কৰিছে, মই নাই কোৱা বেয়া কাম কৰিছে। ইয়াৰ তলত গোটেই ৰাস্তাটো নলা বনাই দিলে তলত, কিন্তু আপুনি এখন এই যে কি থাকে শ্লেপ এখন খুলি পেলাই চাব কিমান দ বনাইতো দিছে, কিন্তু তাৰ কামটো হৈছে নে 100% সেইটো চাব লাগিব ন কোনোবাই, সেইটো দ নহয় নলাটো। আৰু মেইন ৰোডতকৈ ৰাস্তাটো চাপৰ, গতিকে অবভিয়াছলি তাৰপৰা পানী ইয়ালৈ আহিব। চ' ড্ৰেইনেজ ছিষ্টেম এটা লাগিব ন, যেনেকৈ আগতে মহেঞ্জোদাৰো হওক বা হৰপ্পা চিভিলাইজেশ্যন আপুনি চাওক, প্ৰথমতে এখন চিটি বনোৱাৰ আগতে সদায় তাত ড্ৰেইনেজ ছিষ্টেমটো বনাইছিলে। আমি অকল মানে ডেভেলপমেণ্টৰ নামত ফ্লাইঅভাৰ বনি থাকিবা, বনাওক ফ্লাইঅভাৰ মোক লাগে, ট্ৰেফিক জাম হ'লে একজেক্টলি মানে কি, মই কোৱা নাই যে ফ্লাইঅভাৰ হ'ব লাগে, ফ্লাইঅভাৰ হ'ব লাগে, চব হ'ব লাগিব, কিন্তু কিছুমান সৰু সৰু বস্তু কিছুমান হ'ব লাগিব ন, মানে এতিয়া ড্ৰেইনটোৱে মেইনলি ড্ৰেইন হ'ব লাগিব। আৰু এইটো বস্তু অকল বাৰিষা আহিলে কথা পাতিলে নহ'ব, এইটো মানে উইণ্টাৰটো কথা পাতিব লাগিব, ডিচেম্বৰ জানুৱাৰীত সেই সময়তহে কামটো কৰিব লাগিব। এতিয়াতো কি ইয়াত একো কৰিব নোৱাৰে ন, এতিয়া মিনিষ্টাৰকো কৰিব নোৱাৰে, আমিও কৰিব নোৱাৰোঁ একো। নাই মই ভাবিছিলোঁ মানে কি আৰু ভেনিচ যাম বুলি ভাবিছিলোঁ, এতিয়া নগ'লে হ'ব, মোৰ পইচাটো বাচি গ'ল। ভেনিচে এখন এতিয়া গুৱাহাটী মহানগৰীত তেনেকুৱা এটা পৰিৱেশ এতিয়া বৰ্তমান ভাল লাগিছে, মোৰ পইচাটো বাচি গ'ল, এব্ৰড নগ'লে হ'ব, ফৰেন ফুৰিবলৈ নগ'লে হ'ব। গুৱাহাটীখন এতিয়া ভেনিচলৈ পৰিণত কৰি দিলে, তো সেয়াই আৰু কি ক'ম, তেওঁলোকে ক'বলগীয়া একো নাই এতিয়া। আপুনি নিজে দিছে এইখিনি এইখিনি ৰুক্মিণী গাঁৱলৈ কি শ্বিলঙৰ পৰা মেঘালয়ৰ পৰা পানী কি বাগৰি আহিব নেকি? আহে পাহাৰৰ পৰা তললৈ আহে, কিন্তু আহি যোৱাৰ লগে লগে এটা ড্ৰেইন বোলা এটা বস্তু থাকে, সেই ড্ৰেইনটো নি পেলাই নদী চদীত পৰিবগৈ লাগে। চ' সেই বস্তুটোৰ উত্তৰটো ক'ত ন? চ' এই ৰাস্তাটো যদি আপুনি চাই, এইটো ভাল কাম কৰিছে, মই নাই কোৱা বেয়া কাম কৰিছে। ইয়াৰ তলত গোটেই ৰাস্তাটো নলা বনাই দিলে তলত, কিন্তু আপুনি এখন এই যে কি থাকে শ্লেপ এখন খুলি পেলাই চাব কিমান দ বনাইতো দিছে, কিন্তু তাৰ কামটো হৈছে নে 100% সেইটো চাব লাগিব ন কোনোবাই, সেইটো দ নহয় নলাটো। আৰু মেইন ৰোডতকৈ ৰাস্তাটো চাপৰ, গতিকে অবভিয়াছলি তাৰপৰা পানী ইয়ালৈ আহিব। চ' ড্ৰেইনেজ ছিষ্টেম এটা লাগিব ন, যেনেকৈ আগতে মহেঞ্জোদাৰো হওক বা হৰপ্পা চিভিলাইজেশ্যন আপুনি চাওক, প্ৰথমতে এখন চিটি বনোৱাৰ আগতে সদায় তাত ড্ৰেইনেজ ছিষ্টেমটো বনাইছিলে। আমি অকল মানে ডেভেলপমেণ্টৰ নামত ফ্লাইঅভাৰ বনি থাকিবা, বনাওক ফ্লাইঅভাৰ মোক লাগে, ট্ৰেফিক জাম হ'লে একজেক্টলি মানে কি, মই কোৱা নাই যে ফ্লাইঅভাৰ হ'ব লাগে, ফ্লাইঅভাৰ হ'ব লাগে, চব হ'ব লাগিব, কিন্তু কিছুমান সৰু সৰু বস্তু কিছুমান হ'ব লাগিব ন, মানে এতিয়া ড্ৰেইনটোৱে মেইনলি ড্ৰেইন হ'ব লাগিব। আৰু এইটো বস্তু অকল বাৰিষা আহিলে কথা পাতিলে নহ'ব, এইটো মানে উইণ্টাৰটো কথা পাতিব লাগিব, ডিচেম্বৰ জানুৱাৰীত সেই সময়তহে কামটো কৰিব লাগিব। এতিয়াতো কি ইয়াত একো কৰিব নোৱাৰে ন, এতিয়া মিনিষ্টাৰকো কৰিব নোৱাৰে, আমিও কৰিব নোৱাৰোঁ একো।